এতিয়া মই আপোনালোকক আমাৰ এখন হোটেলৰ এভিনিউ কালাংগুট ইয়াৰ ভাগৰ আৰু আমাৰ যেটো ৰুম 211 হেটো ৰুম টৰ দিম ওকে কাম কাম দৰজাখন মানে জোৰ লাগে এটো কাৰণে মই ধৰি আছো যে এটো কাৰণে আ পয়সিটি আপোনালোকে এনেকে হুমাই আহিব হুমাই আহিয়ে আপোনাৰ Left side is a wardrobe. Wardrobe to kiman besi dhuniya aur ta finishing to kiman dhuniya. To ya bitor kiki ase silo. Ya ta puna kapur press kobo karone iron ase. Tapa locker to sobote thake baro. Ya to ase aur upor extra garu kapang lage jodi hetu karone ase. Tapa duta dryer kapur thobo karone aur tolor ekdam weight machine ta ase. Jitu ami khodai jukhi asu. আর এটো সাইডে একো নাই এনেকা আপনে হ্যাঙ্গার সঙ্গার দিঠু আছে কাপড় সাপড় যদি কিবা থাউলি হবে আর ওকে দেন তারপর তো এখন এটা টেবিল আছে ইয়া ধুনিয়াকে আপনার কফি সফি টেবিলকে সাজাই আছে টি সি এখনি দিছে পানি বটল গ্লাস গ্লাস এবু আপনার নাটস তেনেকে দিয়েছে খালি এখিনি আপনার ফ্রি নহয় কো দে পয়সা দিব লাগিব ওকে এখিনি আছে তারপিছত ইয়ার ভিতৰত আপোনাৰ মিনি যেটো ফ্রিজ হেতু আছে তাৰ ভিতৰত ইয়াৰ বিয়েৰ সি আছে অবভিয়াসলি গোয়া হয় যেতে আছে আৰু আমি তো তেনে খাওঁ তো এখিনি তেনে কি আছে আৰু এবো ড্রয়ার বস্তু থব কাৰণে এটো বৰ নিয়া দিছে বস্তু থব কাৰণে আপোনাৰ এসেসরিজ একচুয়ালি আমি কি হয় ড্রয়ারত ইমান নথওঁ কাৰণ দুদিন বা তিন দিনৰ কাৰণে থাকো এখন হোটেলত আৰু তেতিয়া বেক পৰে থাকি যাব বুলি আমি পৰতে সব উলিয়াই থওঁ দেন তাৰ লগতে আৰু এটা এনেকুৱা পাৰ্ট দিছে তাত আপোনাৰ বেগেজ চেগেজ ধুনীয়াকৈ থ'ব পাৰিব তলতো এনেকৈ খোলা আছে শ্বুজ টুজ ৰাখিবৰ কাৰণে ইয়াতো এনেকৈ ড্ৰয়াৰ আছে তাৰপিছতে আমাৰ ট্ৰলি চলি এইবোৰ বস্তু তাৰপিছত আমাৰ ৰাইট চাইডে এখন আছে আমাৰ মিৰৰখন য'ত মই মেকআপ চেকআপ কৰি আছোঁ এইকেইদিন তাৰপৰা দেন তাৰপিছত এইফালে আহিলে আপোনাৰ এখন বেগখন আমাৰ তাৰপিছত ইমান ধুনীয়া আছে আপোনাৰ তলতে কুচনটা ৰাখি থৈ দিছো ধুনীয়াকৈ পেইণ্টিং তেওঁলোকে সজাই ৰাখি থৈছে দেন এইটো পাৰ্টত একো ৰখা হোৱা নাই মোবাইল চোবাইল তেনেকুৱা কিবা কিবি ৰাখো আৰু চাৰ্জ টাৰ্জ দি বাকী এইটো একে তলত দয়াৰ আছে তাৰপৰা এখন এখন চোফা দিছে এতিয়া বৰ্তমান ইয়াত আমি কাপোৰ কানি মেলি থৈছোঁ বাৰু সেইটো বেলেগ কথা বাট ইয়াত আপোনালোকে ধুনীয়াকৈ চিল কৰিব পাৰিব টিছু পেপাৰ টেবুলত আছে ধুনীয়াকৈ দেন এইখন এটা মানে চিল এৰিয়া এইটো মোৰ বহুত বেছি ভাল লাগিছে ইয়াত ধুনীয়াকৈ আৰামছে আপোনালোকে বহি কিবা কিবি খাই পিনে টিভি ধুনীয়াকৈ এনজয় কৰিব পাৰিব আৰু এইখন দেখিবলৈ ইমান ভাল লাগিছে কালাৰ কম্বিনেশ্যনটো এখন এখন চেণ্টাৰ টেবুল দিছে তাৰপৰা এইটোতো হৈছে টিভি আপোনালোকে দেখিছে দেন তাৰপিছত এইখন এখন আপোনাৰ ষ্টাডি টেবুল দিছে তেওঁলোকে এখন চেয়াৰ হয় তাৰপিছত এখন টেবুল ইয়াতো আপোনালোকে কিবা কিবি থ'ব পাৰে মই খাৰু থৈ দিছোঁ ইয়াৰ গ্লাছখনো চাওকচোন কিমান ধুনীয়া হয় আৰু ইয়াৰ সবতছে হাইলাইট যিটো ৰুমটো মোৰ মানে ভাল লাগিছে সেইটো হৈছে লেম্পটো মই এনেও এনেকুৱা লেম্প চেম্পো বেছি ভাল পাওঁটো চব নাই ইমান ধুনীয়া আহিয়ে দিকি প্ৰথমতে এইটো কথাই কৈছোঁ ইমান ধুনীয়া লাগিছে লেম্পটো আমি জ্বলাই থৈছোঁ আৰু এইটো বাকী ৰুমৰ লাইটবোৰ অফ কৰি দিওঁ আৰু দেন তাৰপিছত যিটো সবতছে ইম্পৰ্টেণ্ট আপোনালোকে জানেই আৰু নিহাৰিকাই সবতছে ইম্পৰ্টেণ্ট বুলি ক'লে বাথৰুমৰ কথাই কয় তো ব'লক এতিয়া বাথৰুমটো চাম বাথৰুম আপোনাৰ যিটো এণ্ট্ৰেঞ্চ আছে তারপরে রাইট সাইডে আছে বাথরুম আর আপনার এসির এটো আছে আপনি বহুয়া কমা ধুনিয়াকে করব পারে এই সিস্টেমটো মই ভাল লাগিছে কারণ এতিয়ালৈকে আমি যিমান হোটেল গৈছো সবতে রিমোটে আছিল এনেকুৱা টাইপত মই দেখা নাছিলো তারপর বাথরুম এইটো হৈছে আমাৰ বাথৰুমটো বাথৰুমৰো এটা মোৰ বহুত বস্তু মানে ধুনীয়া লাগিছে সেইটো হৈছে আমাৰ যিটো শ্বাৱাৰটো আপোনালোকক দেখাম সেইটো ইমান ডাঙৰ ইমান ভাল লাগিছে বাকী এখন ধুনীয়া এখন গ্লাছ আছে
তারপিছত বেসিনটো বেসিনে আৰু তারপিছত এনেকে ব্রাশ সাস ৰাখিবলৈ জায়গা দিছে এনেকে সাবুন আছে এখন এখন ট্রে তাতো ৰাখিব ইয়াতো হেয়ার ড্রায়ার আছে হা তারপিছত এটো আপোনাৰ হ্যান্ড স্যানিটাইজার আছে ইয়া ধুনিয়াকে বাকি এখনি তেলৰ বস্তু আৰু তারপিছত ইয়াত আপোনাৰ এক্সট্ৰা যিখিনি থাকে যে আপোনাৰ ব্রাশ সাস দিয়ে ফনি সনি এনেকুৱা বৰ কম সন হেইতে সেটটো ইয়াত সোমাই আছে এখন এখন সৰু গ্লাছখন ওকে এখনো ভাল লাগিছে ইয়াৰ যিটো ইণ্টেৰিয়াৰ চব মানে ব্লেক হয় তো কম্বিনেশ্যনটো ভাল লাগিছে তো আপোনালোকক এতিয়া মই দেখাম শ্বাৱাৰটো অ'কে এইখন আছে আপোনাৰ এইটো গ্লাছটো এনেকে দুখন থাকে যে দুইফালকো অপেন কৰিব পাৰি সেইটো টাইপৰ হয় এইটো হৈছে বাথৰুমটো যিটো মানে যে শ্বাৱাৰ এৰিয়া এই শ্বাৱাৰটো কথা কৈছোঁ মই দিকি কৈছোঁ ইমান ভাল লাগিছে ইমান ডাঙৰ তাৰপিছত আপোনাৰ ইয়াত আছে শ্বেম্পু শ্বাৱাৰ জেল যিখিনি তেওঁলোকে দিছে বাকী দুটা দেখি পাব হয় বাৰু তো ইয়াৰ এইটো মোৰ বহুত বেছি ভাল লাগিছে সিমানে আৰু গিজাৰ চিজাৰ চব আছে একো প্ৰব্লেম নাই অ'কে তো অভাৰঅল মানে ৰুমটো বহুত বেছিয়ে ভাল লাগিছে মোৰ ন' ডাউট বহুত বেছি ভাল লাগিছে আপোনালোকো আহিব পাৰিব কলংগুট যিখন বীচ তাৰ পৰা ওৱান কিলোমিটাৰ ৱাকিং ডিষ্টেঞ্চ ওৱান কিলোমিটাৰ আছে ৱাকিং ডিষ্টেঞ্চ হিচাপে আপোনাৰ 10 মিনিট হ'ব সেইটো হিচাপতে হোটেলখন আছে আপোনালোকে গম পায় নৰ্থত আপোনাৰ একদম বীচৰ লগতে পাবলৈ অলপ প্ৰব্লেম হয় তো সেইটো কাৰণে আমি কৈছিলোঁ যে আমাৰ ওচৰতে লাগে তো তেওঁলোকে আমাক মেক মাই ট্ৰিপৰ থ্ৰুদিয়ে লৈছোঁ গোটেই ডিটেইলছ মই ঘৰ গৈ এটা স্পেচিয়েল ভিডিঅ'ত আপোনালোকক চব জনাই দিম কেনেকৈ আমি কি কি কৰিছিলোঁ তো তেওঁলোকে এখনে আমাক ৰিকমেণ্ড কৰিলে এখনো আপোনাৰ 4 ষ্টাৰ হয় তো একো প্ৰব্লেম নাই আৰামছে আহিব পাৰিব খানা পিনা চব ভাল এণ্ড সিমানেই আৰু তো আপোনালোকৰ আমাৰ হোটেলৰ ৰুমটো চাই কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব আৰু আপোনালোকেও এতিয়ালৈকে আমি যিমানকেইখনত আছোঁ গোটেইকেইখনৰ যিহেতু মই ৰুম টুৰ দিছোঁ কোনখন সবতছে বেছি ভাল লাগিলে সেইটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব অ'কে তো এতিয়া হোম টুৰ ভিডিঅ' ইমানতে চৰি ৰুম টুৰৰ ভিডিঅ' ইমানতে সামৰিছোঁ অ'কে Bye bye. আমাৰ ৰুমৰ ফ্ৰণ্টত এনেকৈ জুলনাখন আছিলে তো মেক্সিমাম টাইম যিটো টাইমত মই থাকোঁ আৰু ফ্ৰী তো তাতে মই ধুনীয়াকৈ বহি থাকোঁ আৰু তাৰ বেক চাইডে আপোনাৰ এনেকৈ খেলাৰ ছেকশ্যন আছিলে তো ডিকি অকণমান সি খেলিছে আৰু মইতো ইমান নাজানো এইবোৰ তো সেয়াই আৰু এনজয় কৰিলোঁ পূৰা বহুত ভাল লাগিলে